রাশিয়ার রাজধানী মস্কোত আইএসআইএসৰ বৰ্বৰোচিত সন্ত্ৰাসবাদী আক্ৰমণ এটা মলথলুৱা আক্ৰমণত নিহত 7 জন আহত 1.5 শতাধিক গুলীচালনা আৰু গ্ৰেনেড বিস্ফোৰণৰ আক্ৰমণ ইছলামিক সন্ত্ৰাসবাদী সংগঠনটোৰ বিশ্ব সম্প্ৰদায়ৰ ধিক্কাৰ গৰিহণা ইডিৰ কাৰ্যালয়ৰ হাজোতত কেজৰিৱালে কটালে দ্বিতীয়টো নিশা দিল্লীৰ ৰাউজ এভিনিউ আদালতে ইডিক 6 দিনৰ জিম্মাত দিলে আবকাৰী নীতি কেলেংকাৰীত অভিযুক্ত কেজৰিৱালক 10 দিনৰ জিম্মাত বিচাৰিছিল কেন্দ্ৰীয় বলবৎকাৰী সংস্থাটোৱে উত্তৰ আৰু পূব ছিকিমত তুষাৰপাত পাহাৰীয়া ৰাজ্যখনত হোৱা দুদিন ধৰি হোৱা প্ৰচণ্ড তুষাৰপাতৰ ফলত বন্ধ হৈ পৰিছে বহুকেইটা ৰাজপথ লাচুং লোচেনকে ধৰি নাথুলা পাছৰ ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ ভিন্ন স্থানত আবদ্ধ যাত্ৰী দিনে নিশাই চলিছে ৰাজপথ মুকলিৰ অভিযান সমষ্টিৰ সমস্যা পাহৰি হস্তীয়া মুখচুপতিৰে প্ৰচাৰ অভিযান প্ৰতিটো দলৰ প্ৰাৰ্থীৰ চেনিটাইজাৰৰ পৰা চাৰ্টিফিকেটলৈকে আখৈ ফুটা দি ফুটিছে নেতাৰ মুখত ডিব্ৰুগড় যোৰহাট নগাঁও গুৱাহাটীৰ প্ৰাৰ্থীৰ প্ৰচাৰে লৈছে তীব্ৰ গতি ধুবুৰী কোকৰাঝাৰ ডিপু সমষ্টিৰ প্ৰচাৰ মন্থৰ বিশ্বৰ মঞ্চত পুনৰ উজ্জ্বলিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এইবাৰ ভূটানৰ সৰ্বোচ্চ অসামৰিক সন্মানেৰে সন্মানিত হ'ল প্ৰধানমন্ত্ৰী মোদী ভূটানৰ অৰ্ডাৰ অৱ দ্য ড্ৰাগ গায়াপো সন্মান লাভ কৰে প্ৰথম বিদেশী নেতা হ'ল মোদী দুদিনীয়া বিস্তৃত সূচীৰে প্ৰধানমন্ত্ৰী মোদীৰ ভূটান ভ্ৰমণ